লকডাউনে কাল অমানিহা কঢ়িয়াই আনিলে বহুজনৰ জীৱনলৈ। লকডাউনৰ ফলত বিশেষকৈ চেলুন ব্যৱসায়ীসকলৰ পানীত হাঁহ নচৰা অৱস্থাৰ সৃষ্টি হৈছে। দুটা মাহৰো অধিক দিন ধৰি বন্ধ হৈ আছে চেলুনৰ দোকান, ফলত খাদ্য সংকটে দেখা দিছে এইসকল চেলুন ব্যৱসায়ীৰ। চেলুনৰ জৰিয়তে জীৱিকা নিৰ্বাহ কৰা এইসকল চেলুন ব্যৱসায়ীৰ পৰিয়ালে পেটত গামোচা বান্ধিবলগীয়া অৱস্থা হৈছে। দুমাহ ধৰি যি লকডাউন ঘোষণা কৰিছিলে চৰকাৰে, এই দুমাহ ধৰি আমাৰ নাপিতসকলে, ঢকুৱাখানা মনোযোগী যে নাপিতসকলে সম্পূৰ্ণ লকডাউন মানি চলিছে আৰু চলি আছোঁ। আমাৰ এইখিনিতে ক'বলগীয়া এয়ে যে আমাৰ চলিবলৈ যথেষ্ট অসুবিধা হৈছে, অসুবিধাৰ সন্মুখীন হৈছোঁ আমি, যিহেতু আমাৰ একোটা সকলোৱে পৰিয়াল আছে, আমাৰ খোৱা বোৱাৰ পৰা ধৰি ইত্যাদি ইত্যাদি কৰি আমাৰ গোটেইখিনিতে সমস্যা। আমাৰ জীৱিকা হিচাপে আমি এইটো কামকে কৰি চলি আছিলোঁ আৰু আজি এই দুমাহ ধৰি যিটো লকডাউন হৈ আছে, আগন্তুক আৰু হ'বও পাৰে হয়তো, সেইটো ক'ব নোৱাৰিম, কিন্তু আমাৰ এতিয়া এই দুমাহতে আমাৰ চলিবলৈ খাবলৈ বহুত অসুবিধা হৈছে। সেয়েহে আজি ঢকুৱাখানাৰ মৰনৈ বেবেজিয়াৰ চেলুন ব্যৱসায়ীসকলে এনেদৰে ওলাই পৰিলক্ষিত হৈছে। দিন হাজিৰা কৰা শ্ৰমিক আৰু দৰিদ্ৰ লোকসকলক বিভিন্নজনে খাদ্য সামগ্ৰী আৰু আৰ্থিকভাৱে সাহায্য আগবঢ়াইছে, কিন্তু এইসকল দিন হাজিৰা কৰা লোকসকলক আজি কোপতি কোনেও সহায় কৰা নাই। সেয়েহে চৰকাৰলৈ অনুৰোধ জনাইছে, হয় আমাক দোকান খুলিবলৈ দিয়ক, নহয় 5,000 টকাকৈ অনুদান দিয়ক। ইয়াৰ দ্বাৰা আমি চৰকাৰলৈ এইটোৱে অনুৰোধ জনাওঁ যে নহ'লে আমাক নাপিতসকলক দোকান খোলা কিবা এটা ব্যৱস্থা কৰি দিব লাগে। যদি দোকান খোলা ব্যৱস্থা কৰি নিদিয়ে নহ'লে আমাক মাহিলী কিবা এটাকে দিয়াকে 5,000মানকে হ'লেও দিলে মানে আমি নিশ্চয় চলিব পাৰিম বুলি ভাবিছোঁ। চৰকাৰে এটা বিভিন্ন ব্যৱস্থা লওক তেখেতলোকক, যে অনিষ্ট প্ৰণালীত তেখেতলোকক খুলিবলৈ ব্যৱস্থা কৰক, নহ'লে তেখেতলোকক কিবা প্ৰাপ্য হিচাপে কিবা এটা আগবঢ়াওক। সেইটো কাৰণে আমি চৰকাৰলৈ এটা আহ্বান জনাইছোঁ আৰু এই যদি এনেকৈ যদি চলি যায় তেখেতলোকৰ হয়তো জীৱন বহুত অতিবাহিত কৰিবৰ কাৰণে অলপ কষ্টকৰ হ'ব। গতিকে চৰকাৰলৈ আমি এটাই পুনৰ আহ্বান জনাইছোঁ, সচেতন আমি নাগৰিক হিচাপে, যে তেখেতলোকক এটা প্ৰাপ্য দিয়ক, নহ'লে তেখেতলোকক খুলিব পৰা ব্যৱস্থা এটা কৰি দিয়ক। ঢকুৱাখানাৰ পৰা জিন্টু কোচ ৰিপৰ্ট, দ্য টিনচুকীয়া টাইমছ।